News 18 digital page ole apnalok hokoloke swagotom aru moi bortoman asu aizol aru aizolor mul bisphale apnalok dekise eya hol aizolor tinita bhot ganana kendro eta kendro ei hol treasury nexi aru yat price sarita samosti babe aizolor 12 kon samosti ase 12ta samosti 6ta samosti DC officer counting hobo sarita samosti babe yat bhot ganana hobo aru duta samosti babe aizol college ot hobo বর্তমান আজি 8টা বজাৰ লগে ভোট গণনা আৰম্ভ হৈ যাব প্ৰথমতে পোষ্টেল বেলেট যেহেতু এইবাৰ বহু মানুহে ঘৰৰ পৰা ভোট দিবলৈ এই অপচনটো চুজ কৰিছিল সেই গতিকে পোষ্টেল বেলেটত অকমান সময় লাগিব কিন্তু যেহেতু প্ৰতিটো কেন্দ্ৰতে মাত্ৰ 3টা কৰি ৰাউণ্ড আছে সেই গতিকে আশা কৰা হৈছে যে প্ৰায় 10:30টা 10:45ৰ ভিতৰত ভোট গণনা প্ৰায় শেষৰ ফাললৈ যাব আৰু আমি প্ৰায় 10:45 গোটেই ছবিখন পৰিষ্কাৰভাৱে গম পাম যে আইজলত এইবাৰ কাৰ চৰকাৰ হ'ব বা কোনটো দল আগুৱাই আছে সংখ্যাগৰিষ্ঠতাৰ ফালে আগবাঢ়িছে নে নাই মুঠৰ ওপৰত 40টা সমষ্টিৰ বাবে আজি ভোট গণনা হ'ব আৰু 40টা সমষ্টিত 12টা সমষ্টি আইজল চহৰতে আছে MNF শাসক দলে 40খন আসনৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছিল লগতে কংগ্ৰেছ আৰু ZPM 40খন আসনৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছিল 2018ত যে MNF 26খন আসন পাইছিল ZPM হেইবাৰ এটা সাৰপ্ৰাইজ দল হিচাপে নিজকে প্ৰতিষ্ঠা কৰিছিল ZPM 8খন আসন পাইছিল আৰু আগৰ চৰকাৰ কংগ্ৰেছে 5খন আসন পাইছিল BJP এখন আসন পাবলৈ সক্ষম হৈছিল এয়াও যি মাইনৰিটি লিংগুইষ্টিক মাইনৰিটি এৰিয়া আছে মামিটৰ সেই মামিটৰ অঞ্চলসমূহত BJP দখল বেছি বুলি কোৱা হৈছে বা ত্ৰিপুৰা আৰু মিজোৰামৰ সংলগ্ন যিসমূহ অঞ্চল আছে তাত BJP দখল অকণমান বেছি বুলি কোৱা হৈছে এইবাৰ ZPM সাৰপ্ৰাইজ হৈ আহিব পাৰে ZPMে এইবাৰ ZPMৰ কনফিডেন্স লেভেল খুব বেছি লালু অমা মুখ্যমন্ত্ৰী প্ৰাৰ্থী ZPMৰ তেখেতৰ মতে জৰাম ঠাংগাই যদি কিবা কয় তেতিয়ালে সেয়া সদায় ভুলে হয়গে আৰু এইবাৰ ZPMে চৰকাৰখন এককভাৱে বনাব আৰু যদি প্ৰয়োজন হয় তেতিয়াহ'লে কংগ্ৰেছ আৰু লগতে বিজেপিয়ে কিন্তু সহায় কৰিবলৈ প্ৰস্তুত বা এলায়েন্স কৰিবলৈ প্ৰস্তুত কালি অসমৰ মুখ্যমন্ত্ৰী আৰু নেডাৰ কনভেনাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে কৈছিলে যে আমাৰ এই চৰকাৰখন হ'ব আমি মানে বিজেপিয়ে ZPMকো সমৰ্থন আগবঢ়াবলৈ প্ৰস্তুত লগতে MNFকো সমৰ্থন আগবঢ়াবলৈ প্ৰস্তুত কোন দিশে এই নিৰ্বাচনী যি ভোট গণনা আগুৱাই সেয়া আমি প্ৰতিটো মুহূৰ্তত প্ৰতিটো পলৰ খবৰ আপোনালোকক লাইভ এণ্ড আপডেট দেখা সেয়া চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট আৰু লগতে নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ